গীতা পুত্ৰ আগবঢ়াইছে সিন্থল কনফিডেন্স প্লাস। তহঁত ডাঙৰ হৈছ, তহঁতৰ আমাৰ মাজত জেনেৰেশ্যন গেপ, গতিকে পচন্দৰ মাজত পাৰ্থক্য থাকিবই। তহঁতৰ মনত যিটো পচন্দ আপ টু ডেট, আমাৰ মনত সেই পচন্দটো বিজুতিৰে যেন লাগে। প্ৰেমটোতো এনেকৈয়ে হয়। মাক দেউতাকক সুধি কোনো ল'ৰা ছোৱালীয়ে প্ৰেম নকৰে, সেই কথা খুৰাদেউৰায়ো বুজিব। তথাপি কি খুৰীদেউ, মানুহজনে অভিমান কৰিব, কাৰণ পিকুৱে তাৰ জীৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ সিদ্ধান্তটো লওঁতে তাৰ দেউতাকক সুবিধা নিদিলে যে। খুৰীদেউ, মই অপু আছো দেউতা, থকাততো দেখিছো, কিন্তু কি কৰি আছো? এয়া কিবা কথা এটা মনত পৰা নাই, তাকেই ভাবি আছো। ভবা কথাটো কোৰ্চৰ নে? অঁ, বায়'লজিৰ। বাৰু, এতিয়া তই বায়'লজিৰ কথা ভাবিব নালাগে। ইয়াতে কাপোৰ এসজ আছে, তোৰ পচন্দ হয়নে নহয় চা। পচন্দ অপচন্দ কি আৰু, পিন্ধিবতো লাগিবই, কিন্তু এতিয়া মোক আচলতে কাপোৰৰ প্ৰয়োজন নাছিল। প্ৰয়োজন নাথাকিলে মানুহে খাব নোৱাৰে, কিন্তু কোনোবাই মৰমত দিয়া বস্তু এটা প্ৰয়োজন নাথাকিলেও পিন্ধিব পাৰি। মা, হা, যাও দিয়া। অঁ, মই কালিয়ে আনি দিয়া কাপোৰযোৰ ই পিন্ধাই নাই নেকি? দেউতাৰে জিন্স পেণ্ট পিন্ধিবলৈ নিদিয়ে বুলি দেখোন জানোৱে। আজিলৈকে পিকুৱে একোৱে আপত্তি নকৰিলে, যি দিছে দেউতাৰে সি তাকেই পিন্ধিছে। তোৰ গাতনো এইবোৰ কি বতাহ লাগিছে হয়নে? এতিয়া মুখেৰে নামাতে কিয়? হেৰি, তাক এনেকৈ ধৰিছে যে, কি কৰিলেনো সি? কি কৰা নাই সি, তাকে সোধা। অপু, কি হৈছে কথাটো কচোন। এতিয়া মুখেৰে নামাতে কিয়? কম আৰু। আপুনি অকণমান শান্ত হওকচোন, মই তাক বুজাম নহয়। তাক তুমি কি বুজাবা, কিহে আমাক বুজাব? ডাঙৰ হৈছে যে, কলেজ পঢ়িছে যে। কিন্তু সি কি কৰিলেনো? সি বৰাৰ জীয়েকৰ স্কুটিৰ পিছত উঠি ঘূৰি ফুৰিছে। মই খোজকাঢ়ি ঘৰলৈ আহি আছিলোঁ, তাই ক'লে মোক ঘৰত ড্ৰপ কৰি দিম, মইনো কি ভুল কৰিলোঁ? মুখে মুখে কথা ক'বলৈ আহিছোঁ। আপুনি অকণমান শান্ত হওকচোন, মোৰে শপত। অপু, যা, তই ভিতৰলৈ যা। মইনো কি ভুল কৰিলোঁ, দাদাইচোন ৰাণীবাক বাইকত উঠাই উঠাই ঘূৰাই ফুৰে, আৰু সিদিনাটো ঘৰলৈও আনিছিল। মা, তুমিচোন জানাই। তই ভিতৰলৈ গ'লিনে? ৰাণী কি কৈ গ'লহে, তুমিও জানা? নহয়, মানে শুনকচোন। শুনিম, কৈ যোৱা, এফালৰ পৰা কৈ যোৱা। এইখন ঘৰত তুমি কি কথা জানা, অথচ মই সেইবোৰ কথা নাজানো? কথা লুকুৱাই লুকুৱাই মোৰ পৰা তুমি ইহঁতক মূৰৰ ওপৰত তুলিছা। হহ!
বৰুৱা। অ বৰা, আহো বকছোন বকছোন, কিয় আহিলে? কথাটো বৰ পাৰিবাৰিক পাৰিবাৰিক কথা, যেতিয়া আপুনি ঘৰলৈহে যাব লাগিছিল, অফিচলৈ আহিল যে। কথাটোক লৈ মই বৰ ছিৰিয়াছ হৈ পৰিছোঁ, সেইকাৰণে মই অফিচলৈকে আহিব লগা হ'ল। চাওক বৰা, অফিচৰ সময়ৰ কথা আছে, গতিকে আপুনি যদি কথাখিনি চমুকে আৰু মুকলিকে কয় তেতিয়াহ'লে সুবিধা হ'ব। মই ক'ব খোজা কথাটো হ'ল, আপোনাৰ সৰু ল'ৰা অপু, সি কি কৰিলে? অকল অপুৱেই নহয়, মোৰ ছোৱালী লনি দুয়োৰে প্ৰসংগত কথাটো আলোচনা কৰিব বিচাৰিছোঁ। কওকচোন। মোৰ অনুভৱ হৈছে দুয়োৰে মিলা মিছাখিনি মই বৰ সহজভাৱে ল'ব পৰা নাই। আপুনি কিয় তেনেকুৱা অনুভৱ কৰিছে আপুনি মোক খোলাখুলিকে কওকচোন। প্ৰথম অৱস্থাত দুয়োৰে বন্ধুত্ব বৰ ভাল আছিল, কিন্তু লাহে লাহে এতিয়া সিহঁতৰ মাজত প্ৰেম হৈছে। এতিয়াই যদি এই ফিলিংছ হয় সিহঁতৰ কেৰিয়াৰ নষ্ট নহ'বনে? এতিয়া আপুনি মোক কি কৰিবলৈ কয়? দুয়োকে যদি দুয়োৰ পৰা আঁতৰত ৰাখিব পৰা যায় দুই দুয়োকে পাহৰি যাব। সেইকাৰণে মই ভাবিছোঁ। কি ভাবিছে? অপু এদিন মোক কৈছিল তাৰ দাদাকৰ বোলে ডিব্ৰুগড়ত চাকৰি হ'লে সিও পঢ়িব তালৈকে যাব। মোৰ অৱশ্যে তেনেকুৱা পৰিৱেশ নাই, আৰু থাকিলেও মাকে নামানিব নহয়। বৰা, আপোনাৰ কথাকেইটা শুনি মোৰ এটা কথালৈ মনত পৰিছে। এবাৰ এজন অভিভাৱক স্কুললৈ আহি শিক্ষকক ক'লে তেওঁৰ ল'ৰাই যদি হোমৱৰ্ক কৰি নাহে তেতিয়াহ'লে তেওঁক নামাৰিব, তেওঁৰ কাষৰ ল'ৰাজনক কেইবেটমান লগাই দিব, আৰু তাৰ কাষৰ ল'ৰাটোক মাৰ খোৱা দেখি পেলাই কি পিছদিনাখন হোমৱৰ্ক কৰি আহিব। আপোনাৰ কথাটো শুনি মোৰ ঠিক তেনেকুৱাই লাগিছে। কিন্তু বৰুৱা, চাওক বৰা, মোৰ ল'ৰাক মই শাসন কৰিম, আৰু তাক কেনেকৈ শাসন কৰিব লাগে সেই সিদ্ধান্তও মই ল'ম। আপুনি যদি বেয়া নাপায় মই কামত ধৰোঁ। ঠিক আছে বৰুৱা, আহোঁ। হয়, নিজৰ ছোৱালীক শাসন কৰিব নোৱাৰে, এতিয়া আমাৰ ল'ৰাক ডিব্ৰুগড়লৈ পঠিয়াব লাগে? সেইটো একো ডাঙৰ কথা নহয়। কি কয় আপুনি, একো ডাঙৰ কথা নহয়। কাৰণ তুমি কথাটো বৰাৰ নিচিনাকৈ একপক্ষীয়ভাৱে চিন্তা কৰিছা। বৰাৰ কথাখিনি আপোনাক অকণো দুখ দিয়া নাই? কিয় নিদিব? তেনেহ'লে বৰাৰ কথাখিনিতকৈ মোৰ ল'ৰাৰ বিৰুদ্ধে অভিযোগ লৈ যে বৰা মোৰ ওচৰলৈ আহিবলগীয়া হ'ল, সেই কথাটোতহে মই বৰ কষ্ট পাইছোঁ। আমাৰ ইয়াকো মই শিক্ষা দিম, চিনি পোৱা নাই সি মোক। কি কৰিবা? কি কৰিম মানে, আহকচোন আজি ঘৰলৈ। একো কৰিব নোৱাৰা, মই শাসন কৰিলে যে ওপৰতে পৰা এয়া তাৰেই ফল। এতিয়া দোষটো গৈ মোৰ গাতহে লাগিলগৈ, মই কিবা তাক আগবঢ়াই দিছিলোঁ নেকি? যা, বৰাৰ জীয়েকৰ লগত প্ৰেম কৰগৈ। পৰোক্ষভাৱেতো তাকেই কৰা হৈছিল। কালি তুমি মোক কৈছিলা নহয় যে বান্ধৱীৰ লগত স্কুটিৰ পোকত উঠি যোৱাটো কি মহাভাৰতখন অশুদ্ধ হয়। মই একোৱেই ভবা নাছিলো। পাৰ্থক্য সেইখিনিতেই, তুমি নভবাকেই কামবোৰ হয়, আৰু মই ভাবিলে তুমি মোক সন্দেহবাদী বুলি কোৱা। হেৰি, এতিয়া কি কৰা যায়? এতিয়াৰ পৰা মোৰ গাড়ীখন লৈ সি কলেজলৈ যাব, টিউচনলৈ যাব, ড্ৰাইভাৰ এটা ঠিক কৰি দিম, লগত তুমিও যাবা। আৰু আপুনি? কিকুৰ বাইকখন আছে নহয়। আপুনি কি বুলি ভাবিছে সিহঁতে মোক? সিহঁতে জিদ ধৰিব আৰু মই হাউলি যাম। নাযাওঁ, কেতিয়াও নাযাওঁ। মই মোৰ সংস্কাৰ মই কেতিয়াও বাদ নিদিওঁ, আৰু সিহঁতকো মই বাদ দিবলৈ নিদিওঁ। লাগিলে কি কৰিব? সিহঁতক মই মোৰ মতে গঢ় দিব নোৱাৰিলে সিহঁতক মই একো নিদিওঁ, মোৰ পৰিচয় নিদিওঁ মই সিহঁতক। আপুনি? অঁ, মই সিহঁতক ত্যাজ্য পুত্ৰ কৰিম। বিয়াখন যেতিয়া দুবছৰৰ পিছতেই হ'ব আমি তেতিয়া কথা পাতিম। তেতিয়া বিয়া পাতিম বুলি আমি ৰ'ব নোৱাৰোঁ কিয়? আঙুঠি পিন্ধাই চিন এটা কৰি থ'ব পৰা হ'লে আপোনালোক আশ্বস্ত হ'ব পাৰে, নহয় জানো? হয়। তাৰমানে আঙুঠি পিন্ধা অনুষ্ঠানটো দুবছৰৰ পিছত হ'বলগীয়া বিয়াখনৰ চুক্তি, নহয়নে? খোলাখুলিকৈ ক'ব পৰা নাই যদিও কথা কিন্তু সেইটোৱে। তেনেহ'লে ময়ো আপোনাক খাটাংকেই কওঁ, আপোনাৰ প্ৰস্তাৱত মই সন্মতি জনাব নোৱাৰিলোঁ। Oh,
আপনি আক বাইক চলো বন্ধ করলে কেউ এই আমার ইয়ার যে অর্ণব সি বোলে বাইকের মানুষ এটা খুঁজিয়ালে ইফালে লাইসেন্স নাই পুলিশের ঝামেলা বাপেকে বোলে বহুত টাকা ভরিলে অ হয় নাকি অ তাকে মই ভাবিলু আমার ইউ যদি তেনেকুৱা কিবা জঞ্জালত পড়ে মই বাৰু ইমান টাকা কত পাম তাতে কই যা যেতিয়া লাইসেন্স ওলাব তেতিয়া চলাবি বুলি বাইক চলাই বন্ধ করে দিল ভালেই কইলে পিছে আপনি সাগে লাইসেন্স নাই কারণে নহয় হে মোর কথা তো অল্প বেলেগ কিবা অসুখ বিসুখ মানে ডাক্তারে মানা কৰিছে সাগে বেলেগ হে ও স্কুটিখনে কিবা প্রবলেম দিছে সেবুর একো নহয় কথা তো অল্প বেলেগ কিন্তু বেলেগ বেলেগ খন কৰি আছে হে আপনিও আর যাওগে দিয়ক পিকুর লগত এই বিষয়ে কথা পাতিছিলু মই কেতিয়া কালি ফোনত কথা পাতিছিলু কি কলে সি ভালে থকা বুলিয়ে কৈছে আৰু কিবা কৈছে নেকি তাৰ লগত মই বিশেষ কথা পতা নাই এই কথাখিনিহে সুধিছিলু তেওঁ সন্মতি দিছে বাকীখিনি আপোনালোকৰ ওপৰত আমি আৰু নতুনকৈ কি ক'ম আপোনালোকে ঠিক কৰিছে যেতিয়া আমি একো ঠিক কৰা নাই আপোনালোকক সুধিছোহে যদি বেয়া নাপায় অনুষ্টুপীয়াকৈ আঙুঠি পিন্ধোৱা পৰ্বটো পাতিব পাৰোঁ আপুনি একো নকলে যে যোৱাহে চাহ কৰাগে আপুনি অকণ বহকচোন দেই কওকচোন এতিয়া মই কি ক'ম যি কয় আপুনিয়েতো ক'ব আমাৰ এখেত থকা হ'লে আজি আপোনালোক দুজনে এই সকলো কথা থিৰাং কৰিলেহেঁতেন এখেত নাই বাবে আজি মই কথাখিনি পাতিব লগা হৈছে এতিয়া আপুনি বা কি কয় মই যদি না বুলি কওঁ আপুনি না কৰাৰ মই একো কাৰণেই দেখা নাই ধৰি লওক না কৰিলোঁ ডাইৰেক্ট বিয়া পাতিব খুজিলোঁ তেতিয়া আমি দেখোন কৈছোৱে দুবছৰ অন্তত ভায়েকৰ পঢ়া শেষ নোহোৱালৈ তাই বিয়াত বহিব খোজা নাই বুজিলোঁ তাৰমানে বিয়াখন নহ'ব এতিয়া মই যদি আঙুঠি পিন্ধে অনুষ্ঠানটো নাপাতো বুলি কওঁ তেতিয়া আপুনি কি কৰিব মানে মই উত্তৰটো আপুনি জানে কিন্তু দিব পৰা নাই মই যদি বেয়া পাওঁ নহয়নে নহয় মানে জানো দিয়ক উত্তৰটো দিবলৈ আপোনাৰ অসুবিধা হৈছে মোৰো সেই একেই অৱস্থা আপুনি যে মোক সুধি আছে কিবা এটা কওক মইনো আকৌ কি কওঁ তথাপিও আমি কিবা এটা সিদ্ধান্ত ল'ব লাগিব লাগিব কিন্তু মই এটা কথা বুজি পোৱা নাই বিয়াখন যেতিয়া দুবছৰৰ পিছতেই হ'ব আমি তেতিয়া কথা পাতিম তেতিয়া বিয়া পাতিম বুলি আমি ৰ'ব নোৱাৰো কিয় আঙুঠি পিন্ধাই চিন এটা কৰি থ'ব পৰা হ'লে আপোনালোক আশ্বস্ত হ'ব পাৰে নহয় জানো হয় তাৰমানে আঙুঠি পিন্ধা অনুষ্ঠানটো দুবছৰৰ পিছত হ'বলগীয়া বিয়াখনৰ চুক্তি নহয়নে খোলাখুলিকৈ ক'ব পৰা নাই যদিও কথা কিন্তু সেইটোৱে তেনেহ'লে ময়ো আপোনাক খাটাংকেই কওঁ আপোনাৰ প্ৰস্তাৱত মই সন্মতি জনাব নোৱাৰিলোঁ বেয়া নাপাব আপুনি কথাটো ভাবি চিন্তিয়েই কৈছোঁ মোৰ হ'বলগীয়া বোৱাৰীৰ ঘৰখনৰ লগত মই চুক্তি কৰি সম্বন্ধ কৰিব খোজা নাই অঁ কোৱা অঁ হয় নেকি অঁ ঠিক আছে মই ইহঁতৰ লগত কথা পাতিম বাৰু দেউতা আপুনি তেখেতক কেনেকৈ তাৰমানে তোৰ মতে তোৰ ভাবি শাহুৱেৰক মই অসন্মান কৰিছোঁ অপমান নকৰিলেও সন্মান দিয়া নহ'ল তই এইবোৰ কি কৈছ তাক ক'বলৈ দিয়া যদি তেওঁৰ সিদ্ধান্ত মই নতখিৰে মানি ল'লোহেঁতেন তেতিয়াহ'লে তেওঁ সন্মানবোধ কৰিলেহেঁতেন কিন্তু দেউতা ৰিং চেৰিমনিৰ প্ৰস্তাৱটোত অসন্মত হোৱাৰ মই কোনো যুক্তি বিচাৰি নাপাওঁ প্ৰস্তাৱ নহয় সিদ্ধান্ত তেওঁৰ সিদ্ধান্ত মোক জনাবলৈ আহিছিল সিদ্ধান্তই বাৰু আৰু নিজৰ জীয়েকৰ সুৰক্ষাৰ বাবে তেওঁ অন্ততঃ সেইটো সিদ্ধান্ত ল'ব পাৰে নিজৰ জীয়েকৰ সুৰক্ষা দুবছৰৰ পিছত আমাৰ বিয়া হ'ব আৰু ইকান সিকানকৈ সকলোৱে কথাটো এদিন গম পাব আৰু তাৰপিছত যদি কিবা কাৰণত বিয়াখন নহয়গৈ ৰাণীৰ বদনাম নহ'ব আঙুঠি পিন্ধাৰ পিছতো বিয়াখন ভাঙিব পাৰে তেতিয়াতো আৰু বদনাম হ'ব বা
ৰাণীৰ মনৰ পৰিৱৰ্তন হ'ব পাৰে। নহয়, ৰাণীৰ ওপৰত মোৰ বিশ্বাস আছে। সেইখিনি বিশ্বাস তোৰ ওপৰতো তেওঁলোকৰ থাকিব লাগিব। তই যি সিদ্ধান্ত ল'বি, কিন্তু এইখন ঘৰৰ চোতালত ৰিং চিৰিমণি নহয়, হ'লে ডিৰেক্ট বিয়া হ'ব। চুক্তিৰ মাজেৰে ব্যৱসায় কৰিব পাৰি, সম্বন্ধ জুৰিব নোৱাৰি। দাদা, তোৰ ফোন। ৰাণী, কোৱা কি মাক লাগে? বাৰু, ৰাণীয়ে তোমাৰ লগত কথা পাতে। হেল্ল' ৰাণী, কোৱা। হয় নেকি? ঠিক আছে, মই ইহঁতৰ লগত কথা পাতিম বাৰু। মাৰাক ক'বা দেই। হ'ল, ৰাণীয়ে কৈছে দেউতাৰ কথাত বোলে তাইৰ মাকে অকণো বেয়া পোৱা নাই। দেউতাৰে হেনো ঠিক কথাই কৈছে, আৰু ৰাণীৰ মাকে হেনো বিয়াখন আপুনি যেনেকৈ বিচাৰে তেনেকৈ হোৱাটোৱে বিচাৰিছে। আচলতে তহঁতে দেউতাৰক ভুল বুজ। তহঁতক যিটো সংস্কাৰৰ মাজেৰে দেউতাৰে ডাঙৰ কৰিছে, সেই সংস্কাৰক কোনোবাই সন্দেহ কৰিলে দেউতাৰে বৰ কষ্ট পায়। দেউতা, আচলতে তহঁত যে ইমান ডাঙৰ হলি, নিজে নিজে সিদ্ধান্ত ল'ব পৰা হলি, সেই কথাটো মই পাহৰিয়ে গৈছিলোঁ। মোৰ মা দেউতাই মোক আচলতে যেনেকে ডাঙৰ দীঘল কৰিছিল, যি সংস্কাৰৰ মাজত ৰাখিছিল, সেইখিনি সংস্কাৰেই মই তহঁতক দিব বিচাৰিছিলোঁ। তহঁত যাতে সমাজত উচ্চ শিৰে জীয়াই থাকিব পাৰ, কোনো যাতে তহঁতৰ চৰিত্ৰ আঙুলি টোঁৱাব নোৱাৰে, সৎ আদৰ্শবান হ, তাকেই মই কামনা কৰিছোঁ। কিন্তু পৰিৱৰ্তনশীল পৃথিৱী, তহঁতেও যে কিছু পৰিৱৰ্তনৰ প্ৰয়োজন, তহঁতকো যে কিছু স্বাধীনতাৰ প্ৰয়োজন, সেই কথা মই পাহৰি গৈছিলোঁ। দেউতা, পিতা পুত্ৰ অহা সপ্তাহৰ কাহিনী বেলুন, সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।